ছাত্ৰ-ছাত্ৰীসকল তোমালোক কেনে আছা আশা কৰোঁ সকলোৱে ভালে আছা আজি তোমালোকৰ মাজত এইটো ভিডিঅ' লৈ আহিছোঁ যিসকল ষ্টুডেণ্টে নিযুত মইনা আঁচনি ফৰ্মখন জমা দিছিলে ঠিক আছে এতিয়া তোমালোকৰ দৰ্পণত অনলাইন এপ্লিকেশ্যন অৰ্থাৎ অনলাইন কৰিব লাগিব ঠিক আছে তো তোমালোকে যদি অনলাইন নকৰা তেনেহ'লে তোমালোকৰ পইচাটো পোৱাৰ চান্স বিলকুল কম থাকিব ঠিক আছে তো তোমালোকে আজি এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোকে ফুল প্ৰচেছ গম পাই যাবা যে নিযুত মইনা আঁচনিৰ ফৰ্মখন কেনেকৈ দৰ্পণ পৰ্টেলৰ জৰিয়তে কেনেকৈ অনলাইন ছাবমিট কৰিবা তো ছাত্ৰ-ছাত্ৰীসকল বলা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে চোৱা তোমালোকৰ যিকোনো ব্ৰাউজাৰ ওপেন কৰি ল'বা ইয়াৰে চোৱা তোমালোকে ফাৰ্ষ্টত আহিবা তোমালোকে ব্ৰাউজাৰটো ওপেন কৰি ল'বা ব্ৰাউজাৰ ওপেন কৰাৰ পিছত তোমালোকে ইয়াত চাৰ্চ কৰিবা দৰ্পণ পৰ্টেল ঠিক আছে দৰ্পণ পৰ্টেল চাৰ্চ কৰাৰ পিছত তোমালোকৰ মাজত এনেকুৱা এটা ইনফৰমেশ্যন খোল খাই আহিব ইয়াত চোৱা তোমালোকে দৰ্পণত ক্লিক কৰিবা দৰ্পণত ক্লিক কৰাৰ পিছত ইয়াত চোৱা এনেকৈ আহিব ঠিক আছে এনেকৈ অহাৰ পিছত তোমালোকে মই ডেস্কটপ ছাইটটো অফ কৰি লৈছোঁ এটা চোৱা তোমালোকৰ এনেকুৱা ইনফৰমেশ্যন আহিব এনেকুৱাটো এইটোত ক্লিক কৰি দিবা ষ্টুডেণ্ট এডমিশ্যন ঠিক আছে ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চোৱা তোমালোকৰ যিটো হেৰি আহি গ'ল ইয়াত চোৱা তোমালোকে লগইন কৰি ল'বা ঠিক আছে ইয়াত চোৱা মই দেখুৱাই দিছোঁ ইয়াত তোমালোকৰ যিটো আগৰ যিটো দৰ্পণ পৰ্টেলত যেতিয়া তোমালোকে এডমিশ্যন কৰিছিলা যিটো ৱেবছাইটটো দৰ্পণ পৰ্টেলৰ যিটো ৰেজিষ্টাৰ কৰিছিলা ঠিক আছে সেই ৰেজিষ্টাৰ মতে তোমালোকে যিটো ফোন নাম্বাৰ দিছিলা সেইটো ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো তোমালোকে ইয়াত দি দিবা ঠিক আছে ইয়াত দিয়াৰ পিছত তোমালোকে নাম্বাৰটো ডেট অফ বাৰ্থটো দি দিবা আৰু পিনটো দি দিবা ঠিক আছে মই মোৰটো দি আছোঁ তোমালোকৰ নিজৰটো তোমালোকে দি দিবা ঠিক আছে তো ইয়াতে চোৱা তোমালোকৰ এনেকুৱা এটা ইনফৰমেশ্যন খোল খাই আহিল ইয়াতে চোৱা তোমালোকৰ ওপৰত চোৱা এপ্লাই নিযুত মইনা আঁচনি স্কেম ঠিক আছে ইয়াতে তোমালোকে ক্লিক কৰিবা ইয়াতে ক্লিক কৰাৰ পিছত ইয়াত চোৱা তোমালোকৰ ইনফৰমেশ্যনকেইটা ইয়াতে শ্ব' কৰি আছে ঠিক আছে ইয়াতে চোৱা তোমালোকে ফাৰ্ষ্টত কি কৈছে ইয়াতে চোৱা নেম অফ ষ্টুডেণ্ট ঠিক আছে এইটো তোমালোকৰ নামখিনিত অলৰেডি ইয়াতে শ্ব'য়ে কৰি আছে এইকেইটা কৰিব নালাগে বাৰু ইয়াতে চোৱা তাৰপিছত নিশ্চত চোৱা ইয়াত চোৱা ৰিলিজন ঠিক আছে তোমালোকৰ যিটো কাষ্ট হয় এইটো কাষ্ট তোমালোকে দি দিবা যিহেতু আমাৰ এইটো হয় তো মই দি দিছোঁ তাৰপিছত ইয়াতে চোৱা মেৰিটেল ষ্টেটাছ ঠিক আছে তোমালোকে যদি বিবাহ কৰিছা অৰ্থাৎ বিয়া পাতিছা আৰু যদি নাই কৰা তেনেহ'লে এইটো হ'ব তোমালোকে এইটো দি দিবা ঠিক আছে যদি মেৰিড হয় তোমালোকে মেৰিড দিবা যদি আনমেৰিড হয় আনমেৰিড দিবা ঠিক আছে তো মইতো দি দিছোঁ এটা দিয়াৰ পিছত তোমালোকৰ ইয়াতে চোৱা এটা ইনফৰমেশ্যন খোলকাই আহিল আধাৰ নাম্বাৰ ঠিক আছে এতিয়া তোমালোকৰ আধাৰ নাম্বাৰটো আহি যাব ঠিক আছে তোমালোকে ভেৰিফাই আধাৰত ক্লিক কৰি তোমালোকৰ যিটো OTP আছে OTPটো ফিল আপ কৰি তোমালোকে ভেৰিফাই কৰি ল'বা ঠিক আছে তো তাৰপিছত ইয়াতে চোৱা 2 নম্বৰ ষ্টেপটো পাৰ্মানেণ্ট প্ৰেচিডেন্স অফ আছাম ঠিক আছে তো তোমালোকৰ যদি অসমৰ হয় তোমালোকে ইয়াত ইয়েছ দিবা ঠিক আছে তো তোমালোকে যদি অসমৰ হয় ইয়েছ দিবা ইয়াতে চোৱা এৰিয়া অফ ৰেচিডেন্স ঠিক আছে তোমালোকে যদি গ্ৰামীণ অৰ্থাৎ চহৰীয়া ঠিক আছে তোমালোকে যদি গ্ৰামীণৰ হয় তো ইয়াত ৰুৰেল দিবা মানে চহৰীয়া মানে হেৰি গাঁৱলীয়া ঠিক আছে সেইটো তোমালোকে ৰুৰেল দিবা যদি হয় আৰু তাৰপিছত ইয়াতে চোৱা তোমালোকৰ ডিষ্ট্ৰিক্টটো অট'মেটিকলি আহি গ'ল তাৰপিছত ব্লক নেম ঠিক আছে ব্লক নেম তোমালোকে যিটো ফৰ্মৰ মতে যেনেকৈ দিছিলা তেনেকৈ দি দিবা ঠিক আছে ইয়াতে চোৱা মোৰটো দি দিছোঁ তাৰপিছত ইয়াতে চোৱা তোমালোকৰ গাঁও পঞ্চায়তটো তোমালোকে দি দিবা গাঁও পঞ্চায়ত যিটো হেৰি হয় ইয়াতে দি দিবা ঠিক আছে এনেকৈ দিয়াৰ পিছত তোমালোকে ইয়াত ভিলেজ টাউন চিটি তোমালোকৰ আহি যাব তোমালোকৰ গাঁওখন দি দিবা গাঁওখনৰ নাম তাৰপিছত পিনক'ডটো দি দিবা ইয়াতে
পিনক'ডটো দিয়াৰ পিছত তোমালোকৰ পুলিচ ষ্টেচনটো দি দিবা থানা তাৰপিছত LAC টো তোমালোকক আগৰ ভিডিঅ'ত মই দেখুৱাই দিছিলোঁ তোমালোকৰ LAC অৰ্থাৎ বিধানসভা সমষ্টি তোমালোকৰ নামটো যিটো সেইটো দি দিবা তাৰপিছত ইয়াৰে চোৱা একাডেমিক ডিটেইলছ ঠিক আছে এটা তোমালোকৰ নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম উইথ পাষ্ট ক্লাছ 10 ঠিক আছে এটা তোমালোকে যেটো মানে ক্লাছ 10 ৰ পৰা যেটো তোমালোকে উত্তীৰ্ণ হৈ অন্য এটা কলেজত এডমিশন লৈছা ঠিক আছে তো যোনটো স্কুলত তোমালোকে পাস কৰি গৈছা সেই স্কুলখনৰ নামটো তোমালোকে ইয়াতে দি দিবা ঠিক আছে তাৰপিছত এটো তোমালোকৰ অটোমেটিকলি আহি গ'ল লাষ্ট এক্সামিনেশ্যন পাস কিমান চনত কি কৰিছা SSLC নেকি এটো তোমালোকৰ অটোমেটিকলি এইটা আহি গ'ল ঠিক আছে এইটা তোমালোকে চাব নালাগে তাৰপিছত ইয়াত চোৱা কাৰেন্টলি ক্ৰছ এনৰোল ইন ঠিক আছে তোমালোকে যদি আৰ্টছত লৈছা আৰ্টছত দিবা যদি সায়েন্সত জুনে যেনেকৈ লৈছে তেনেকৈ দিব ঠিক আছে তাৰপিছত কোৰ্স ঠিক আছে তোমালোকে যদি ফাৰ্স্ট ইয়াৰত কৈছা ফাৰ্স্ট ইয়াৰ দিবা সেকেন্ড ইয়াৰ ঠিক আছে এনেকৈ দিবা তাৰপিছত ইয়াতে চোৱা এইটো তোমালোকৰ যেটো ইয়েস হয় ইয়েসে দিবা ইনষ্টিটিউশন ৰিগাৰ্ডেড টু সাৰ্ভে ঠিক আছে তাৰপিছত ইয়াতে চোৱা আধাৰ সিডেড বেংক ডিটেইলছ অফ ষ্টুডেণ্ট এটা তোমালোকৰ বেংকৰ ডিটেইলছ কিটা ইয়াত ভৰাব দিছে ফিল আপ কৰিব দিছে ঠিক আছে ইয়াতে চোৱা তোমালোকৰ বেংক নেম ঠিক আছে তোমালোকৰ বেংকৰ নামটো দি দিবা মই সাপোজ এটা দি দিছো তাৰপিছত ইয়াতে চোৱা বেংক ব্ৰাঞ্চ ঠিক আছে তোমালোকৰ ব্ৰাঞ্চটো ক'ত আছে তোমালোকৰ যেটো পোষ্ট অফিচৰ ব্ৰাঞ্চটো হয় তোমালোকৰ ব্ৰাঞ্চটো ইয়াতে দি দিবা ঠিক আছে ব্ৰাঞ্চ দিয়াৰ পিছত ইয়াতে চোৱা তোমালোকৰ IFSC কোডটো তোমালোকে ইয়াত ফিল আপ কৰি দিবা ঠিক আছে পাসবুকৰ মতে তাৰ পিছত ইয়াতে চোৱা আধাৰ সিডেড বেংক একাউণ্ট নাম্বাৰ ঠিক আছে ইয়াতে তোমালোকৰ আধাৰ সিডেড অৰ্থাৎ আধাৰৰ লগত সংযুক্ত থকা একাউণ্ট নাম্বাৰটো দি দিবা তাৰ পিছত ইয়াতে চোৱা একাউণ্ট হোল্ডাৰ নেম ঠিক আছে তোমালোকৰ একাউণ্টৰ মতে যেটো নাম আছে তোমাৰ নামটো ইয়াতে দি দিবা তাৰ পিছত ইয়াতে চোৱা লাষ্টত আপলোড বেংক পাসবুক কেনসেল চেক ঠিক আছে ইয়াতে চোৱা তোমালোকে ইয়াত কি কৰিবা মই তোমালোকক এটো মই ডেস্কটপ সাইটটো অন কৰি দিছো ইয়াতে চোৱা তোমালোকৰ যেটো বেংকৰ যেটো পাসবুক হয় ঠিক আছে একাউণ্টৰ যেটো পাসবুক হয় সেই পাসবুকখনৰ ফটোটো ইয়াতে তোমালোকে 1 MB কৰি 1 MB জেনাৰেটৰ কৰি তোমালোকে ইয়াত আপলোড কৰিব লাগিব ঠিক আছে তো 1 MB কেনেকৈ কৰে তোমালোকক মই আগৰ ভিডিঅটো এইটো চেনেলতে আপলোড কৰিছো তোমালোকে জনে চোৱা নাই অতি সহজতে চাই আহিব পাৰিবা ঠিক আছে তো ছাত্ৰ ছাত্ৰীসকল আজি ইমানতে সামৰণি মাৰিলো নেক্সট ইনফৰমেশন পাবলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিবলৈ নাপাহৰিবা থ্যাঙ্কস ফৰ কিপ ওয়াচিং মাই চেনেল